পুনৰ বহিঃৰাজ্যতীন অসমৰ যুৱক এইবাৰ সন্ধানত যোৱা টিংখাঙৰ যুৱক বহিঃৰাজ্যত ইজনৰ পিছত সিজন ৰাজ্যৰ নিবনুৱা যুৱক বৰ্তমান ঢাপলি মেলিছে কৰ্মৰ সন্ধানত বহিঃৰাজ্যলৈ তাৰ মাজতে অসমৰ বহু যুৱক বহিঃৰাজ্যত সন্ধানহীন হোৱাৰ খবৰ আহিছে এইবাৰ পুনৰ কৰ্মৰ সন্ধানত যোৱা তিংখাঙৰ দিচাং বৰবিল গাঁৱৰ হেমন্ত সন্দিকৈ নামৰ লোকজন সন্ধানহীন হৈ পৰিছে বহিৰাজ্যত যোৱা বাইছ মাৰ্চত গাঁৱৰে আন দুজন ব্যক্তিৰ সৈতে বাংগালুৰুলৈ গৈছিল হেমন্ত পিছে বাংগালুৰুত ৰেলৰ পৰা নমাৰ পাছতেই হেমন্ত সন্দিকৈ নামৰ লোকজন বিচ্ছিন্ন হৈ পৰে আনসকলৰ পৰা হেমন্ত সন্দিকৈ নিখোজ হোৱাৰ খবৰ পৰিয়ালৰ লোকক ফোনযোগে অৱগত কৰ আন সহযোগী কেইগৰাকীয়ে এই খবৰ লাভ কৰাৰ লগে লগে নিৰ্দিষ্ট পৰিয়ালটোত এতিয়া হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে হেমন্ত সন্দিকৈৰ সন্ধানহীন হোৱাৰ বাতৰি পাই পন্নী মামনি সন্দিকৈৰ লগতে পৰিয়ালৰ লোকসকল এতিয়া শোকত ভাগি পৰিছে কোনো সদাশয় লোকে ব্যক্তিজনৰ সন্ধান লাভ কৰিলে ছিক্স নাইন ডাবল জিৰ' টু এইট থ্ৰী ছিক্স থ্ৰী এইট নম্বৰত পৰিয়ালৰ সৈতে যোগাযোগ কৰিবলৈ আহান জনাইছে সোমবাই পাইছেগে তাৰ সোমবাৰে পাইছেগে অকুবাৰে যোৱা মানুহ সোমবাৰে পাইছেগে আৰু ঠিকে ভালকে গৈছে পাইছেগে জেগাটো ধুনীয়া পাইছেগে এতিয়া ষ্টেচনৰ পৰা সিহঁতি এৰি দিছে নে কি কৰিছে সেইটোহে নাজানো ঘৰৰ পৰা আঠটা বজাত বেংগলৰলৈ যাওঁ বুলি ওলাই গৈছিলে তেওঁ ঘৰৰ পৰা আৰু এজন নেপালী মানুহ আহি তেওঁ ঘৰৰ পৰা উলিয়াই মেলি লৈ গৈছিলে ময়ো এডোখৰলৈকে বোলো ছয় আহোগৈ মানুহজনে ইমান দিনক মানে ওলাই যাব ময়ো গৈছিলোঁ তাৰপিছত মানুহজনক ধুনীয়াকৈ লৈ মেলি সিহঁতি ওলাই গুচি যোৱাৰ পাছত ট্ৰেইনত উঠিলোঁ বুলিও কৈছে মানুহজনে ধুনীয়াকৈ মোৰ লগত যিটো কষ্ট কথাও পাতি গৈছে আমি বোলো বেলেগ মানুহ মানুহ এজনৰ পৰা ফোনৰ নাম্বাৰটো আনি আহোগৈ বৈ বুলি কৈছোঁ এক গৈছোঁ লৈ গৈছে দুজনীয়ে গৈ মেলি ফোনৰ নাম্বাৰটো আনি আহি আহিছোঁ এই ওচৰৰ মানুহৰ ঘৰত কৈছে কি বোলে ভাইজান তা বোলে গাড়ীৰ পৰা হেৰাই থাকিলে বুলি কৈছে সেই বুলি কৈছে সেই লোৱাটোৱে যোৱা বাইছ মাৰ্চ তাৰিখে হেমন্ত সন্দিকৈ নামৰ আমাৰ গাঁৱৰে এজন ব্যক্তি কৰ্মসূত্ৰে বেংগলোৰলৈ যাত্ৰা আৰম্ভ কৰে কিন্তু আমি তেওঁলোকৰ ঘৰৰ মানুহে জনোৱা মতে তেখেতে তিনিচুকীয়া ট্ৰেইন ষ্টেচনৰ পৰা যাত্ৰা আৰম্ভ কৰিছিল গৈ অৱশেষত সোমবাৰে পুৱা চাৰে আঠমান বজাত বেংগলোৰৰ সেই সেই ষ্টেচনটোত তেওঁলোকে নামিছিল নমাৰ পিছৰ পৰা তেওঁ লগত যোৱা লোহিত ৰমেশ আৰু বিকাশ তাঁতী বোলাজনৰ লগত গৈছিল তেওঁলোকে গৈ তাত নমাৰ পিছত লোহিত লোহিত বোলাজনে তেওঁৰ নিজৰ কৰ্মস্থললৈ যাত্ৰা কৰে আৰু হেমন্ত গগৈ হেমন্ত সন্দিকৈ লগত লৈ ৰমেশ আৰু বিকাশ তাঁতীয়ে তেওঁলোকে নিজৰ কৰ্মস্থানলৈ যাত্ৰা কৰে কিন্তু পিছত আমি গম পোৱা মতে তেখেতে হেমন্ত গগৈ ট্ৰেইনৰ পৰা নমাৰ পিছতে তাৰপিছতে নিৰুদ্দেশ হয় গতিকে আমি আপোনালোকৰ জৰিয়তে জনাব বিচাৰিছোঁ যে তেখেতক তেখেত য'তে আছে যদি কোনোবাই খবৰ পায় তেনেহ'লে আমাৰ লগত যোগাযোগ কৰক